কৰবাত যদি প্ৰতিবাদকাৰীয়ে এনেদৰে এখন দুৱাৰ ভাঙিবলৈ চেষ্টা কৰিছে, কৰবাত আকৌ প্ৰতিবাদকাৰীয়ে এনেদৰে হাতত তৰোৱাল লৈ ওলাই আহিছে। তেওঁলোকে তৰোৱাল লৈ প্ৰতিবাদ কৰিছে আৰু এইসকল প্ৰতিবাদকাৰীৰ হাতৰ পৰা এগৰাকী মহিলা আৰক্ষীয়ে এনেদৰে তৰোৱাল কাঢ়ি আনিছে। তাৰ পিছতো কিন্তু নিয়ন্ত্ৰণলৈ অহা নাই পৰিৱেশ পৰিস্থিতি। কৰবাত আকৌ ডাও ডাওকৈ জ্বলিছে বাহন, কৰবাত দোকান ভাঙি পেলোৱা হৈছে, কৰবাত শ্লোগান দিয়া হৈছে, কৰবাত এনেদৰে ভয়ংকৰ হৈ পৰিছে পৰিস্থিতি, যাৰ ফলত ইণ্টাৰনেট সেৱা কাটি পেলাবলগীয়া হৈছে। এই দৃশ্য মহাৰাষ্ট্ৰৰ তিনিখনকৈ চহৰত ভয়ংকৰ পৰিৱেশ আৰু পৰিস্থিতিৰ সৃষ্টি হৈছিল বিগত দুটা দিনত। শুকুৰবাৰ আৰু শনিবাৰে ভয়ংকৰ পৰিৱেশৰ সৃষ্টি হৈছে মহাৰাষ্ট্ৰৰ বিভিন্ন অঞ্চলত। নাসিক, নান্দেড় আৰু অমৰাৱতীৰ ভয়ংকৰ দৃশ্যসমূহ আপোনালোকক দেখুৱাব বিচাৰিছো। শুকুৰবাৰে এটা বিশেষ সম্প্ৰদায়ৰ লোকে এনেদৰে প্ৰতিবাদ কৰিছে। এইসকল লোকে প্ৰতিবাদ কৰিছে ত্ৰিপুৰাৰ শেহতীয়া ঘটনাক কেন্দ্ৰ কৰি। বাংলাদেশত দুৰ্গা পূজাৰ সময়ত যি ঘটনা সংঘটিত হৈছিল, সেই ঘটনাৰ বিৰোধিতা কৰিবৰ বাবে ত্ৰিপুৰাত বিশ্ব হিন্দু পৰিষদে এক বিশেষ ৰেলীৰ আয়োজন কৰিছিল। সেই ৰেলীৰ সময়ত বিভিন্ন হিংসাত্মক ঘটনা সংঘটিত হৈছিল বুলি সামাজিক মাধ্যমৰ জৰিয়তে বিভিন্ন ভিডিঅ' ভাইৰেল হৈছিল। সেই ভিডিঅ'সমূহ বহুতে যদিও মিছা বুলি কৈছে, বহুতে সেই ভিডিঅ'সমূহকে বিশ্বাস কৰি ল'লে। এই ভিডিঅ'সমূহৰ ভিতৰত এটা বিশেষ ভিডিঅ' আছিল, যিটো ভিডিঅ'ত হজৰত মহম্মদক গালি গালাজ কৰিছিল একাংশ প্ৰতিবাদকাৰীয়ে। এই ভিডিঅ'টো এবাৰ আপোনালোকক দেখুৱাই দিব বিচাৰিছো। এই ভিডিঅ'টো ভাইৰেল হৈছিল আৰু তাৰ পিছতে জাঙোৰ খাই উঠিছিল ইছলাম ধৰ্মী লোকসকল। আৰু সেইবাবে এনেদৰে প্ৰতিবাদ কৰিছিল শুকুৰবাৰে এইসকল ইছলাম ধৰ্মী লোকে এনেদৰে ৰাজপথত মহাৰাষ্ট্ৰত। মহাৰাষ্ট্ৰত তেওঁলোকে প্ৰতিবাদ কৰিছিল আৰু প্ৰতিবাদ কৰি থকাৰ মাজতে বিভিন্ন ধৰণৰ বিক্ষিপ্ত ঘটনা সংঘটিত হৈছিল। সেই সময়তে ভাৰতীয় জনতা পাৰ্টীয়ে মহাৰাষ্ট্ৰৰ বিশেষ অঞ্চল কিছুমানত বন্ধৰ ঘোষণা কৰিছিল। 144 ধাৰা জাৰি কৰা হৈছিল আৰু তাৰ পিছত শনিবাৰৰ দৃশ্য এয়া। শনিবাৰে হঠাৎ তৰোৱাল লৈ এনেদৰে একাংশ প্ৰতিবাদকাৰী ওলাই আহিল। এইসকল প্ৰতিবাদকাৰীয়ে হাতে হাতে তৰোৱাল লৈ আহিল আৰু ৰাস্তাত যি পাইছে তাকেই ভাঙিছে, এনেদৰে জ্বলাইছে। এই ভয়ংকৰ পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি হ'ল শনিবাৰে। 144 ধাৰা থকাৰ বাবে আৰক্ষীয়ে তেওঁলোকৰ ওপৰত জঁপিয়াই পৰিল। কিন্তু চাওক কেনেদৰে আৰক্ষীকো খেদি খেদি প্ৰহাৰ কৰিছে বা আৰক্ষীৰ গালৈ শিল দলিওৱা হৈছে। এতিয়া প্ৰশ্ন, কোনে এই কাম কৰিছে? এইবাৰ পুনৰ ৰাজনৈতিক নেতাসকলৰ মন্তব্য, তেওঁলোকৰ দৃষ্টিত কোনে এই কাম কৰিছে? পুৰা মে জো ঘটনা ঘটি হি নাহি উসকে ওপৰ জিস প্ৰকাৰ সে দংগে মহাৰাষ্ট্ৰ মে হো ৰহে ইয়ে বিলকুল গলত হে। জো লোগ ইস ঘটনা মে শামিল ৰহে হোংগে নিশ্চিত ৰূপ সে পুলিচ যাঞ্চ কৰি জো ভি দোষী হোগা উনপে কাৰৱাই কৰনে কা কাম কৰেগি। বিগত দুটা দিন অৰ্থাৎ শুকুৰবাৰ আৰু শনিবাৰৰ এই দুটা ঘটনাৰ পিছত অমৰাৱতীৰ বিভিন্ন থানাত প্ৰায় 26খনকৈ এজাহাৰ দাখিল কৰিছে বিভিন্ন দল সংগঠনে। 11খন শুকুৰবাৰে দাখিল কৰা হৈছিল আৰু 15খন শনিবাৰে দাখিল কৰা হৈছিল আৰু এই এজাহাৰসমূহৰ ভিত্তিতে আজি 50জন লোকক গ্ৰেপ্তাৰ কৰিছে মহাৰাষ্ট্ৰ আৰক্ষীয়ে। এই 50জন লোকে হিংসাত্মক কাৰ্য সংঘটিত কৰাৰ অভিযোগত অভিযুক্ত। এই 50জন লোকে মহাৰাষ্ট্ৰৰ বিভিন্ন অঞ্চলত হিংসাত্মক পৰিস্থিতিৰ সৃষ্টি কৰিছিল বুলি মহাৰাষ্ট্ৰ আৰক্ষীয়ে জানিবলৈ দিছে। ঠিক সেই সময়তে অন্য বিষয়ে চৰ্চা লাভ কৰিছে। ৰাজ একাডেমি আৰু মুছলমান সংগঠনে আয়োজন কৰিছিল শুকুৰবাৰে এইসমূহ আন্দোলন বা প্ৰতিবাদ আৰু সেইবাবে ৰাজ একাডেমিক ভাৰতীয় জনতা পাৰ্টীৰ এগৰাকী নেতাই বেন কৰিব লাগে বুলি উল্লেখ কৰিছে। মহাৰাষ্ট্ৰত অৱশ্যে এতিয়া পৰিৱেশ পৰিস্থিতি যথেষ্ট শান্ত হৈছে। আমি যি সময়ত এই প্ৰতিবেদন ৰেকৰ্ড কৰি আছোঁ সেই সময়ত মহাৰাষ্ট্ৰৰ পৰিৱেশ পৰিস্থিতি সম্পূৰ্ণ শান্ত বুলি জানিব পৰা গৈছে। 4 দিনৰ বাবে ইণ্টাৰনেট সেৱা সম্পূৰ্ণভাৱে বন্ধ কৰি পেলোৱা হৈছে যাতে মিছা বাতৰি বা ভুৱা বাতৰি প্ৰচাৰ হ'ব নোৱাৰে ৰাজ্যখনৰ জনসাধাৰণৰ মাজত। ইমান সময় আপুনি ৰিটছ টাইম চাই থকাৰ বাবে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ।